মিছন বসুন্ধৰাটো ভূমিহীন লোকৰ পট্টা দিয়াৰ কাৰণে হোৱা নাছিলে আপোনালোকে যদি পঢ়ি চোৱা নাই তাত এটা শব্দ লিখা আছিল খিলঞ্জীয়া ভূমিহীন লোক যদি ভূমিহীন লোকৰ মাটিৰ পট্টা দিয়াৰ কাৰণে এছ এল এ চি আছে এনি পইণ্ট অফ টাইম দিছে কৰি থাকিব পাৰে আপোনালোকে দুটা ইছ্যু কনফিউজ কৰি আছে প্ৰথম কথা আমি অসমত দেখা পাইছিলোঁ যে জনজাতীয় লোকসকলে ভূমিৰ অধিকাৰ তেওঁলোকৰে মাটি আছিল কিন্তু তেওঁলোকৰ পট্টা নাছিলে চিডুল কাষ্ট মানুহখিনি অসমৰ অৰিজিনেল বাসিন্দাত তেওঁলোকৰ পট্টা নাছিলে মৰাণ মটক আহোম চুতীয়া মানুহখিনিৰ মাটিৰ পট্টা নাছিলে আৰু তেওঁলোক অসমত কেতিয়া আহিছিলে দ্য ৰেকৰ্ডেড হিষ্ট্ৰি ইজ অফ মিনিমাম ওৱান থাউজেণ্ড ইয়াৰ্ছ এগ' এহেজাৰ বছৰ আগত অহা মানুহখিনিৰ হাতত ভূমিৰ পট্টা নাছিলে সেইকাৰণে বচুন্ধৰাত লিখা আছিলে যে আমি এহেজাৰ বছৰলৈকে ঘূৰি যোৱা নাই যে অসমত তিনিটা জেনেৰেশ্যন অন্তত থাকিব লাগিব সেইকাৰণে আজি যিটো ৰচিত মণ্ডল ডাঙৰীয়াই কৈছে যে বচুন্ধৰা আপোনালোকৰ কাৰণে নহয় এই ভুল ধাৰণাটো আমি উলিয়াই দিব লাগে এসত্তৰ একাৱন্ন একত্ৰিশত অহা মানুহৰ কাৰণে বচুন ধৰা নহয় তাত অপেনিং ৰিমাৰ্কতে লিখা আছে দিছ ইজ ফৰ খিলঞ্জীয়া লেণ্ডলেছ আমাৰ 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 গৰীয়া মানুহখিনিৰ কাৰণে হয়নে নহয় শিৱসাগৰ নহয় নহব পাৰে শিৱসাগৰ অধ্যক্ষ মহোদয়ে যদি মুখ্যমন্ত্ৰী এজনে কৈ থাকোতে কোনোবা উঠি যাব পাৰে তেনে এইটোতো কোনো হাউচ নহয় এইটো চি পি আই এম এলৰ হেডকোৱাৰ্টাৰ হৈ যাব সেইটোতো কৰিব দিয়া নহ'ব অধ্যক্ষ মহোদয় আপুনি মই আপোনাক অনুৰোধ কৰিছো হাউচৰ গৰিমা আৰু পৰম্পৰা এই দুটা এজন মানুহৰ কাৰণে আপুনি বেয়া নকৰিব আৰু মানুহজন জানেই ইয়াত কিবা কয় শিৱসাগৰত কিবা কয় গতিকে এইটো কথা আপোনালোকে জানেই গতিকে এই গৰিমাটো নষ্ট কৰিব নিদিব মই মানুহক মই এটা ঘটনা এটা কব খুজিছো যাতে ভুল ধাৰণাটো আঁতৰি যায় এতিয়া তেৰ লাখ মানুহে আবেদন কৰিছে তেৰ লাখক আমি নিদিওঁ কোনোবাই জজ ফিল্ডখনকে আবেদন কৰি বহি আছে এতিয়া আমি তেওঁক দি দিম নেকি পত্তা তেৰ লাখ মানুহৰ পৰা এছ এল এ চিয়ে যোগ্য বুলি বিবেচনা কৰিছে আঢ়ৈ লাখ আৰু এছ এল এ চিত কোন আছে আপোনালোকে আছে এতিয়া আপোনালোকে এছ এল এছ চিত যোগ্য বুলি আঢ়ৈ লাখক বিবেচনা কৰিছে ইয়াত আহি আকৌ কৈ আছে কিয় লোন দিয়া নাই গভৰ্ণমেণ্টে বসুন্ধৰাৰ হিতাধিকাৰী ঠিক কৰা নাই বসুন্ধৰাৰ হিতাধিকাৰী বিধায়কসকলে আৰু আন এছ এল এ চিৰ মেম্বাৰসকলে ডি চিৰ সৈতে বহি ঠিক কৰিছে এতিয়া আমাৰ যিখিনি অধিবাসী মুছলমান আছে তেওঁলোক এজনেও কোৱালিফাই নকৰে বচোন নহ'ব নে যি নকওক একত্ৰিছত অহা একাৱন্নত অহা মই চনত গৈছোঁ গতিকে এই বস্তুটো ক্লিয়াৰ হৈ লওক যে এশ বছৰৰ ভিতৰত অসমত অহা মানুহে সহজে নাপাব খিলঞ্জীয়া মৰাণ মটক জনসজ্ঞা মই আজি উত্তৰত দি দিছোঁ অহাকালি সংজ্ঞা পাব যে অসমত যুগ যুগ ধৰি বসবাস কৰি থকা মানুহেই খিলঞ্জীয়া এইটো একদম ডেফিনেশ্যন ইজ ক্লিয়াৰ এব অৰিজিনেল যেনেকে এমেৰিকাত গলে ৰেড ইণ্ডিয়ানসকলক খিলঞ্জীয়া বুলি কয় ডেকুমেণ্ট টেকুমেণ্ট লৈ আহক আমিতো বুৰঞ্জী মিয়া বোলা মানুহে ইছলাম অসম ভাৰতত অহাই নাছিল ইমান বছৰ আগত এতিয়া ঘটনাটো হল অ যদি আপোনালোকে আপোনালোকৰ কনভাৰ্ট হোৱাৰ আগৰ জাতিটোৰ নামত বিচাৰে আপোনালোকে পাব এতিয়া বহুতে বহুতেতো মনৰ ইচ্ছাত কনভাৰ্ট হোৱা নাছিল ঔৰংজেবৰ তৰোৱালতহে কনভাৰ্ট হৈছিলে গতিকে এতিয়া উভতি আহিব লাগে গতিকে যি নহওক অধ্যক্ষ মহোদয় গতিকে এই বস্তুটো দুটা তিনিটা আমাৰ ৰেকৰ্ড ষ্টেইট হ'ব লাগে যে বচুন্ধৰা মাইগ্ৰেণ্ট মুছলিম মানুহখিনিৰ কাৰণে নহয় ঠিক তেনেকৈ বচুন্ধৰা মাৰোৱাৰী বিহাৰী যিসকল পিছত ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা আহিছে তেওঁলোকৰ কাৰণেও নহয় তেওঁলোকৰ কাৰণে ছেপাৰেট চেনেল খোলা আছে ভূমিহীন মানুহে আবেদন কৰিব এছ এল এ চি বহিব জিলা উপায়ুক্তই পট্টা দিব কমচে কম ভূম বচুন্ধৰাটোতো ট্ৰাইবেল মানুহখিনিৰ কাৰণে এৰি দিয়ক বচুন্ধৰাটো চিডুল কাষ্ট মানুহৰ কাৰণে এৰি দিয়ক বচুন্ধৰাটো অ' বি চি মানুহখিনিৰ কাৰণে এৰি দিয়ক আজি ইমান বছৰ তেওঁলোকে ভূমিৰ অধিকাৰ পোৱা নাই দ্বিতীয় কথা আপোনালোকে কৈছে চৰৰ মানুহক দিব লাগে মইতো খুব ভাল পাওঁ কিন্তু কংগ্ৰেছৰ দিনত চৰ স্বৰত ভূমিৰ এতিয়ালৈকে পঞ্জীয়নে নহ'ল ভূমিৰ এছেছমেণ্টেই হোৱা নাই যে চৰত কিমান মাটি আছে স্থায়ী স্বৰ্কীয় তাত কেডেষ্ট্ৰেল মেপ চৰটো এন চিটো নপৰে কেডেষ্ট্ৰেলতো নপৰে গতিকে চৰৰ ক্ষেত্ৰত আমি পলিচি এটা আলোচনা কৰিব লাগিব কাৰণ চৰৰ মাটিৰ কোনো ৰেকৰ্ড আমাৰ লগত নায়েই সেইকাৰণে আপোনালোকে এইটো কোনো হিতাধিকাৰী নহয় যে অৰুণোদয় তেৰ লাখৰ কাৰণে আবেদন কৰিছিল আপোনালোকে মাত্ৰ আঢ়ৈ লাখক দিলে যোগ্য বুলি বিবেচিত জনকহে ভূমি দিয়া হ'ব গতিকে অযোগ্য এজনকো দিয়া নহয় আৰু মই আঢ়ৈ লাখ দিওঁতে ডি চিসকলক গালি দিছোঁ যে কিয় ইমান মানুহক দিলে কাৰণ আমাৰ টাৰ্গেট ইমান মানুহক দিয়া নাছিলেই কাৰণ বচুন্ধৰাটোত মাত্ৰ পাঁচশ টকা লেণ্ড প্ৰিমিয়াম তাকো তিনিটা কিস্তিত দিব লাগে ডেৰশ দুশ কৰি দিব লাগে গতিকে ইট ৱাজ এ স্পেচিয়েল জেষ্টাৰ ফৰ দ্য এব অৰিজিনেল পিপুল অফ আছাম অসমৰ খিলঞ্জীয়া মানুহখিনিক এই চৰকাৰে দিয়া এটা উপহাৰ আছিল আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা